Hello everyone. আপোনালোক আটাইৰে লৈ আনিছো কেতিমান সুন্দৰ গহনাৰ ডিজাইন যেহেতু বৰ্তমান ফেষ্টিভেলৰ ছিজনৰ লগতে বিয়াৰ ছিজনো আহি গ'ল তো আমাক বিয়াৰ পাৰ্টিবোৰ এটেণ্ড কৰাৰ বাবে একো একোটা সোণৰ নেকলেছৰ খুবেই দৰকাৰ হয় তো সেই কথাটোৱে মনত ৰাখি আপোনালোকৰ বাবে ৰিজু জুনবিৰি বনাই উলিয়াইছে কেইটামান সুন্দৰ নেক পিচৰ ডিজাইন যিকেইটা একেবাৰে সোণৰ ডিজাইনৰ নেকলেছৰ ডিজাইনৰ হয় আমাৰ খুব পুৰণি আইতা আজু আইতাৰ দিনৰ এইবোৰ ডিজাইন হয় যিবোৰ আমি চিলভাৰত বনাই পেলাই গোল্ড পলিচ ৱৰ্ক কৰিছোঁ এনেকুৱা ছেটবোৰ বৰ্তমান বনাবলৈ গ'লে লাখ টকাৰ ওপৰত যায় কিন্তু আপোনালোকৰ সুবিধাৰ বাবে আমি ইয়াক চিলভাৰত বনাই গোল্ড পলিচ ৱৰ্ক কৰিছোঁ আৰু আমাৰ এই প্ৰডাক্টবোৰ আমাৰ নিজৰ কাৰিকৰে খুব কষ্টেৰে নিজ হাতেৰে গৰাই উলিয়াই যাতে ফিনিচিংবোৰ খুব ধুনীয়া হয় আমাৰ জুৱেলাৰীবোৰ মেচিন মেড নহয় হেণ্ডমেড হয় আৰু ৰূপত বনোৱা হৈছে ইয়াত সুন্দৰ পাথৰৰ কাম কৰা হৈছে লগত কাটিং ৱৰ্ক কৰা হৈছে ওচৰ আপোনালোকে ওচৰৰ পৰা সেইটো যেতিয়া দেখিব এইটো সোণৰ নহয় বুলি কেতিয়াও ধৰিব নোৱাৰিব যেতিয়ালৈকে আপোনালোকে নক'ব তেতিয়ালৈকে চবেই সোণৰ বুলিয়েই ভাবি ল'ব ছেটটো চাওক এইটো কিমান ধুনীয়া য'ত আমাৰ ময়ূৰৰ ডিজাইনটো ৰখা হৈছে ইয়াত জোৰ ময়ূৰৰ ডিজাইনটো ৰখা হৈছে লগত ময়ূৰৰ ডিজাইনটো ওপৰলৈকে চেইন হিচাপে কৰা হৈছে এইযোৰ ইয়াৰৰিং খুব ধুনীয়া এযোৰ ইয়াৰৰিং হয় ইয়াৰৰিংযোৰ টপ হিচাপেও ল'ব পাৰিব খুব ধুনীয়া এটা ছেট হয় যদি ভাল লাগিছে এইখিনিতে ভিডিঅ'টোক এটা লাইক দিয়ক আৰু বুকিঙৰ বাবে মোৰ কণ্টেক্ট নম্বৰটো ডিছপ্লে হৈ আছে আপোনালোকে সেই নম্বৰত কল কৰি বা হোৱাটছএপ কৰি বুক কৰি ল'ব পাৰিব নহয় জানো আজিৰ ডিজাইনকেইটা খুব ধুনীয়া আৰু ইউনিক যদি ভাল লাগিছে এইখিনিতে ভিডিঅ'টোকো এটা লাইক দি দিয়ক আৰু শ্বেয়াৰ কৰি দিয়ক আপোনালোকে আৰু শ্বেয়াৰিঙৰ ওপৰত আমি গিফ্ট দিওঁ তো আপোনালোকে শ্বেয়াৰ কৰি থাকিব আমাৰ পৰা গিফ্ট লাভ কৰিবৰ কাৰণে খুবেই ধুনীয়া এইটো এটা ছেট দেখিছেই কিমান ধুনীয়া কাটৱৰ্কত কৰা হৈছে আপোনালোকে আইতা আজু আইতাক সুধিলেও তেওঁলোকে ক'ব এইবোৰ বহুত পুৰণি ডিজাইন এইটোও চাওক এটা কিমান ধুনীয়া ইয়াত ডাইচ কাটিঙৰ কাম কৰা হৈছে লগত আমাৰ আহঁতৰ পাত ডিজাইনটো ৰখা হৈছে ইয়াৰৰিংযোৰ ইয়াৰ খুব ধুনীয়া ইউনিক ডিজাইনৰ হয় খুব মৰম লগা ছেটকেইটা গোটেইকেইটাই আৰু ওচৰৰ পৰা আপোনালোকে যেতিয়া পাব তেতিয়াহ'লে আৰু বেছি ভাল পাব কাৰণ এইবোৰ হাতত ল'লে আপোনালোকৰ মন ভাল লাগি যোৱা ডিজাইন মোৰ পাৰ্চনেলি খুবেই ভাল লাগে গোটেইকেইটা ডিজাইন আৰু 5000ৰ আণ্ডাৰ 5000 এই ডিজাইনখিনি আপোনালোকে লাভ কৰিব কাৰণ আমাৰ ফেষ্টিভেল ডিছকাউণ্ট প্ৰাইচ চলি আছে গোটেইকেইটা ডিজাইনেই 5000ৰ ভিতৰত পাব মই প্ৰত্যেকটোৰে প্ৰাইচ মেনশ্যন কৰা নাই কাৰণ আমাৰ এইবোৰত অফাৰ দিয়া হৈ আছে তো যদি ভাল লাগিছে আপোনালোকে মোক কণ্টেক্ট কৰি ল'ব মোৰ কণ্টেক্ট নম্বৰটো দিয়া আছে তাত কল বা হোৱাটছএপ কৰিলে আপোনালোকে প্ৰাইচটো পাই যাব এইটো আন এটা ডিজাইন চাওক কিমান ধুনীয়া এইটোও কিন্তু জোৰ ময়ূৰৰে ডিজাইন হয় কিন্তু টোটেলি নতুন ডিজাইন গোটেইকেইটাই কটে টোটেলি নতুন ডিজাইনৰ হয় ইয়াত চাওক ওপৰৰখিনি ধুনীয়া শেৱালি ফুল আৰু মা মটৰমণিৰ কাম কৰা হৈছে ইয়াৰৰিংযোৰ ইয়াৰ খুব ধুনীয়া এট্ৰেক্টিভ হয় ছিংগল ইয়াৰৰিংযোৰো আপোনালোকে কেতিয়াবা পিন্ধি ল'ব পাৰিব পাৰ্টিত তো এইটোও এটা খুব ডিজাইন ধুনীয়া এইটো আপোনালোকে আণ্ডাৰ 5000ই লাভ কৰিব ইমান সুন্দৰ দামত আপোনালোকে ৰিজু জুনবিৰিজৰ বাহিৰে আন ক'তো নাপায় তো সোনকালে বুক কৰক আন এটা আহঁতৰ পাতৰ ডিজাইনটো কৰা হৈছে ইয়াতেও আমাৰ ওপৰত ধুনীয়া ষ্টোন ৱৰ্ক কৰা হৈছে আৰু লগত মটৰৰ কাম কৰা হৈছে এইটোও এটা ধুনীয়া ছেট এইটো আপোনালোকে আণ্ডাৰ 5000 লাভ কৰিব নিশ্চয়কৈ আজি ডিজাইনখিনি ভাল লাগিছে যদি ভিডিঅ'টোক এটা লাইক দি দিয়ক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব